নিহা ৰেষ্টুৰেণ্টৰ পৰা ঘৰলৈ নিছিল বাটাৰ চিকেন। ভাবিছিল জুতি লগাই নিশাৰ আহাৰ গ্ৰহণ কৰিব। পিছে বাটাৰ চিকেনেই কাল হ'ল যুৱকৰ। বাটাৰ চিকেন হয়তো বহুতেই খাই ভাল পায়, কিন্তু আপুনি কেতিয়াবা ভাবিছেনে যে এই সুস্বাদু বাটাৰ চিকেনৰ বাবেই প্ৰাণ যাব পাৰে? শুনি আচৰিত লাগিলেও তেনে এক ঘটনাই সংঘটিত হৈছে। এইজন 27 বছৰীয়া জোচেফ হিগিনছন। 27 বছৰীয়া জোচেফ ইংলেণ্ডৰ গ্ৰেটাৰ মানচেষ্টাৰ গুৰিৰ বাসিন্দা আছিল। যুৱকগৰাকীয়ে নিশাৰ আহাৰৰ বাবে ৰেষ্টুৰেণ্টৰ পৰা নিছিল বাটাৰ চিকেন। কিন্তু জোচেফে পাহৰি গৈছিল যে বাদাম খালে তেওঁৰ হয় এলাৰ্জি। ঘৰ গৈ বাটাৰ চিকেনৰ তৰকাৰী মুখত দিওঁতেই হঠাৎ অসুস্থ হৈ পৰিল জোচেফ। লগে লগে পৰিয়ালৰ লোকসকলে জোচেফক ভৰ্তি কৰোৱাই এখন চিকিৎসালয়ত। পিছে চিকিৎসালয়ৰ বিচনাত 7টা দিনে জীৱন মৃত্যুৰে যুঁজি অৱশেষত জীৱন যুদ্ধত হাৰ মানিলে জোচেফে। চিকিৎসকে জানিবলৈ দিয়া মতে বাটাৰ চিকেনত থকা বাদামৰ বাবেই এলাৰ্জি হৈ মৃত্যুমুখত পৰিল জোচেফ হিগিনছন। জোচেফৰ মৃত্যুত এতিয়া ভাগি পৰিছে পৰিয়ালবৰ্গ। News Desk, Time Eats.